নমস্কাৰ প্ৰিয় দৰ্শক, স্বাগতম জনাইছোঁ মোৰ চেনেলটিলৈ। এয়া কি দেখিছেনে? ভেকুৰী তিতা, এয়া ভেকুৰী তিতা আৰু লগত আলু। আজি ভেকুৰী তিতা কি বনাওঁ চাই থাকক আপোনালোকে। ভেকুৰী তিতাখিনি বইল কৰিবলৈ লৈছোঁ, এয়া কুকাৰত দি দিছোঁ আৰু লগত আলুটো পিচ দি লৈছোঁ। প্ৰিয় দৰ্শকসকল, এয়া দেখিছেনে আলু আৰু ভেকুৰী মোৰ বইল কৰি হৈ গ'ল। ভেকুৰী ঠাৰিখিনি গুচাই ল'লোঁ, হেৰুৱাই ল'লোঁ। এতিয়া পিটিকা কৰিবলৈ লৈছোঁ। ইয়াৰ লগত পিঁয়াজ আৰু জলকীয়া আছে, এইখিনি মই সানি লৈছোঁ। প্ৰিয় দৰ্শকসকল, আপোনালোকে মোৰ ভিডিঅ'বোৰ চাই লাইক কৰিব, কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰি দিব যিসকলে কৰা নাই। পিঁয়াজখিনি দি দিছোঁ আৰু জলকীয়া দি দিছোঁ। অকণমান তেলো দি দিছোঁ ইয়াত। পিটিকা আমাৰ ৰেডি হৈ গ'ল। অলপ নিমখ দি দিছোঁ ইয়াত ছটিয়াই। এয়া ভেকুৰী আৰু আলু পিটিকা ৰেডি হৈ গ'ল। প্ৰিয় দৰ্শকসকল, আজিলৈ ইমানতে সামৰণি মাৰিছোঁ। পুনৰ লগ পাম ভিডিঅ'টি চাই থকাৰ বাবে। ধন্যবাদ।